নিশ্চয়কৈ পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু আৰু দেখিবলৈ পোৱা গৈছে। এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহু কৰ্মশালা অনুষ্ঠিত হৈছে আৰু মঙলদৈত প্ৰতি বছৰৰ দৰে এই বছৰো আন্তঃমঙলীয় ছাত্ৰসন্থা আৰু সাংস্কৃতিক বিহুৱা দলৰ উদ্যোগত বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে, য'ত কণ কণ শিশুৰ লগতে মঙলদৈ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিছে। ইয়াত দেখুৱাইছোঁ মঙলদৈ সনাতন ধৰ্মসভা প্ৰাংগণৰ দৃশ্য আৰু সনাতন ধৰ্মসভা প্ৰাংগণত দেখিবলৈ পোৱা গৈছে এইধৰণে বিহু কৰ্মশালাত ভাগ লৈছে কণ কণ শিশুসকল, মঙলদৈ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকল। দেখুৱাইছোঁ মঙলদৈ সনাতন ধৰ্মসভা প্ৰাংগণৰ দৃশ্য, আমি বিহু নৃত্যৰ মাজলৈ গৈছোঁ। আৰু প্ৰতি বছৰৰ দৰে এই বছৰো তেওঁলোকে বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে আৰু বিহু কৰ্মশালাত এইধৰণে বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিছে। এফালে যদি নিৰ্বাচনী প্ৰচাৰ আগন্তুক লোকসভা নিৰ্বাচনক লৈ, আনফালে হেঁপাহৰ ৰঙালী বিহুক লৈ যেন অসমীয়া ৰাইজৰ প্ৰস্তুতি, এফালে নিৰ্বাচনী প্ৰচাৰ দেখিবলৈ পোৱা গৈছে, আনফালে বিহুৰ প্ৰস্তুতি। চাওক, নিৰ্বাচনৰ কাম কাজসমূহ তেওঁলোকে কাম কৰি যাব, যিহেতু আমি ছাত্ৰসন্থা আৰু মঙলা সাংস্কৃতিক বিহুৱা দল। দৰং জিলা ছাত্ৰসন্থাৰ এখন অন্যতম আঞ্চলিক ছাত্ৰসন্থা, আন্তঃমঙলীয় ছাত্ৰসন্থাই মঙলা সাংস্কৃতিক বিহুৱা দলৰ সহযোগত এই বছৰেদি প্ৰায় 15 বৰ্ষত ধৰি দিব। প্ৰত্যেক বছৰে এইধৰণে আমি শতাধিক ছাত্ৰ ছাত্ৰীক বিহুটো নিভাঁজ আৰু নিখুঁতভাৱে যাতে নৱপ্ৰজন্মৰ ছাত্ৰ ছাত্ৰীয়ে আয়ত্ত কৰিব পাৰে, বিহুৰ লগত জড়িত যিসমূহ বাদ্যযন্ত্ৰ আছে বাদ্যযন্ত্ৰসমূহ যাতে ভালকৈ আয়ত্ত কৰিব পাৰে, তাৰ কাৰণে আমি এই প্ৰয়াস অব্যাহত ৰাখিছোঁ। আৰু এই যি আমাৰ প্ৰয়াসক মঙলবাসী ৰাইজে, বিশেষকৈ অভিভাৱকসকলে ব্যাপক আৰু সঁহাৰি দিছে আৰু প্ৰত্যেক বৰ্ষতে 100তকৈ আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰে আৰু বিহু নাম, বিহু নাচ, বিহুৰ ঢোল, এই আমি 3টা বিষয় যাতে আমি পুংখানুপুংখভাৱে কোনো ধৰণে নিখুঁতভাৱে শিকাব পাৰোঁ, নিভাঁজভাৱে তেওঁলোকে আয়ত্ত কৰিব পাৰে, এই প্ৰয়াস অব্যাহত আমি ৰাখিছোঁ। আৰু এই প্ৰয়াসক মঙলবাসী ৰাইজে সঁহাৰি দিয়াৰ কাৰণে আমি ছাত্ৰসন্থা পৰিয়ালৰ পৰা তেওঁলোকলৈ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আন্তঃমঙলীয় ছাত্ৰসন্থা আৰু সাংস্কৃতিক বিহুৱা দলৰ উদ্যোগত এইধৰণে বিহু কৰ্মশালা অনুষ্ঠিত কৰি আছে প্ৰতি বছৰ। এই বছৰো যেন একেই পৰিৱেশ, মঙলদৈৰ বিভিন্ন প্ৰান্তৰ কণ কণ শিশু ডেকা গাভৰুসকল ওলাই আছে, এফালে ঢোল বাদনৰ প্ৰশিক্ষণ, বিহু নাচ, বিহু গীত, এফালে যদি চলি আছে নিৰ্বাচনী প্ৰচাৰ, আনফালে এতিয়া এইধৰণে বিহুৰ যি আখৰা, লগতে বিহুৰ আখৰাৰ সমান্তৰালকৈ কৰ্মশালা অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে। এইধৰণে দেখিবলৈ পোৱা গৈছে মঙলদৈ বিহুৰ যি আখৰা, বিহুৰ আখৰা চলিছে এফালে বিহু দলসমূহত আৰু আনফালে দেখিবলৈ পোৱা গৈছে প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে বিহুৰ যি এফালে বিহুৰ সাংস্কৃতিক বিহুৱা দল আছিলে ৰাজ্যৰ বিভিন্ন প্ৰান্ত, দেশৰ বাহিৰলৈকে বিহু পৰিৱেশন কৰিব যোৱা দেখিবলৈ পোৱা যায়, এফালে বিহুৰ আখৰা আনফালে কৰ্মশালা। হয়, বিহুৰ আখৰাটোৰ কথাই কৈছোঁ, আমি ইতিমধ্যে আখৰা কৰিছোঁ কৰ্মশালাৰ মাজে মাজে, আমি আখৰাও আমি
সমানেই চলাই গৈ আছোঁ। আসলতে অকল আমি আখড়া করে আমি বিহু নাচাটোৱে উদ্দেশ্য নহয়, উদ্দেশ্য হৈছে আমার পিছত কোনে বিহু নাচিব, আমার উঠি অহা প্রজন্ম নাচিব, সেই কারণে আমি ভাবিছোঁ খুব নিখুঁতকে বিহুটো আমি শিকাবর কারণে প্রয়াস করেছো। অসমৰ বিভিন্ন জায়গার পৰা বিভিন্ন প্রশিক্ষক মাতি আনি আমি ইয়াত আমার এই কণমানিসকলক প্রশিক্ষণ দিয়ার আমি যে ব্যবস্থা করছো, তাত আসলতে আমার লগতে আমার যিসকল অভিভাবক আছে তেওঁলোকেও খুব আনন্দিত হয়েছে। আমার ভাল লাগিছে বিহুর সময় এটা এনেকুৱা ধরনের পরিবেশ হলে নিশ্চয় বিহুর বাহিরে আমার অসমীয়া আর কবলগা একো না থাকে। নির্বাচন এফালে প্রচার চলি থাকা দেখবল পাওয়া যায়, আনফালে এই ধরনের কর্মশালা বিহুর আখড়াও চলি আছে। নির্বাচন তো অহা প্রত্যেক বসন্ততে প্রায় নির্বাচন থাকে বলে কলেও ভুল নহয়, কিবা এটা বা দুটা বসন্ত মাত্র মাজত যায় তারপর আক নির্বাচন আর যেন বসন্তকাল কিবা জড়িত হয়ে আছে এনেকা যেন লাগে। কথা হল নির্বাচন নির্বাচনের জায়গা আর আমার বিহু গতি আমার তেজত আছে, যদি বিহু হবই আর বিহু কোনো কথা কইছোয়ে যে এফালে যদি নির্বাচনী প্রচার চলাইছে রাজনৈতিক দলসমূহে, আনফালে দেখবলে পাওয়া গেছে বিহুয়াসকলে এই ধরনের কর্মশালা অনুষ্ঠিত করে কোন কোন শিশুসকলক শুদ্ধভাবে যাতে বিহু নাচ বিহু গীত ঢোল বাদনের প্রশিক্ষণ লাভ করবেন তার কারণে এই ধরনের কর্মশালা অনুষ্ঠিত করা দেখবলে পাওয়া গেছে।